হেল্ল' গাইজ আমি এ ডি এড গেট ফ'ৰৰ পেপাৰ ওৱান আৰু পেপাৰ টুৰ কাৰণে আমি ভাইবাৰ কাৰণে প্ৰস্তুতি চলাই আছোঁ আৰু আজি জেনেৰেল নলেজ পৰা কেইবাটাও কুৱেশ্যন লৈ আহিছোঁ এইটোৰ আপুনি এন্সাৰ দিয়াৰ চেষ্টা কৰিব ভিতৰত স্কিপ নকৰিব প্ৰশ্ন আজিৰ পৰাই খ্ৰীষ্টপূৰ্ব এক হাজাৰ বছৰৰ আগতে ৰজিতৰ প্ৰাচীনতম সাহিত্য ৰচনা কি আছিল আমি সকলোৱে ক'ব পাৰোঁ আটাইতকৈ ভাৰতৰ প্ৰাচীনতম সাহিত্যৰ ভিতৰত আমি ক'ব গ'লে আমাৰ ঋগ বেদ আমাৰ প্ৰাচীনতম সাহিত্য বা বেদ হয় আমাৰ ঋগ বেদ কৈছিল মেঘদূত কোনে ৰচনা কৰিছিল হৰ্শ কালিদাস কৌশিল্য কলহন মেঘদূত আমাৰ কালিদাসে ৰচনা কৰিছিল মেঘদূতৰ ৰচক আমাৰ কালিদাস হয় খ আমাৰ ৰাইট এন্সাৰ ওঠৰশ বাহত্তৰ চনত ভাৰতত প্ৰথম জনগণনা হৈছিল এই জনগণনাটো কাৰ ৰাজত্ব কালত বা কাৰ সময়ত হৈছিল এইটো হ'ব আঠৰশ বাহত্তৰ চনৰ প্ৰথমবাৰৰ বাবে জন জনগণনাৰ প্ৰয়াস কৰিছিল আমাৰ লৰ্ড মায়ে কিন্তু কম ব্ৰদ্ধ জনগণৰ সুৰবাদ আমাৰ ওঠৰশ একাশী চনত লৰ্ড ৰিবনৰ সময়ত হৈছিল জনগণৰ প্ৰথম দহ বছৰৰ পিছত পিছত হয় ভাৰতত দুহেজাৰ এঘাৰ লোকপিয়েল অনুসৰি জনসংখ্যাৰ দৃষ্টিৰে ভাৰতৰ ডাঙৰ ৰাজ্য কি হয় জনসংখ্যাৰ দৃষ্টিৰে আমাৰ ভাৰতৰ চাৰিটা ডাঙৰ ৰাজ্য আমি কৈ আছোঁ প্ৰথমত আহে আমাৰ উত্তৰ প্ৰদেশ তাৰ জনসংখ্যা আমাৰ ঊনৈছ পইণ্ট নাইন এইট ওৱান কৰৰ দ্বিতীয়তে আহে মহাৰাষ্ট্ৰ ইলেভেন পইণ্ট টু থ্ৰী ছেভেন ক'ৰ'ড তৃতীয়তাই আমাৰ বিহাৰ টেন পইণ্ট ফ'ৰ জিৰ' নাইন ক'ৰ আৰু চতুৰ্থতে আমাৰ ৱেষ্ট বেংগল নাইন পইণ্ট ওৱান টু ছেভেন তেন্তে জনসংখ্যাৰ দৃষ্টিৰ ফালৰ পৰা ক'ব গ'লে আমি ডাঙৰ ৰাজ্য আমাৰ উত্তৰ প্ৰদেশ হ'ব দুহেজাৰ এঘাৰৰ লোকপ্ৰিয়ল অনুসৰি ভাৰতৰ সৰ্বাধিক জনসংখ্যাৰ গুণত্ব থকা ৰাজ্য কি হয় সাৰ্বাধিক জনসংখ্যা থকা ৰাজ্য আমাৰ প্ৰথম আহে আমাৰ বিহাৰ প্ৰতি বৰ্গ কিলোমিটাৰত এঘাৰশ ছয়জন আৰু দ্বিতীয়তে আমাৰ ৱেষ্ট বেংগল প্ৰতি বৰ্গ কিলোমিটাৰত ওৱান জিৰ' টু এইট এক হাজাৰ আঠাইছজন তৃতীয় আমাৰ কেৰেলা প্ৰতি বৰ্গ কিলোমিটাৰত আঠশ ষাঠিজন আৰু চতুৰ্থতে আমাৰ উত্তৰ প্ৰদেশ প্ৰতি বৰ্গ কিলোমিটাৰত আঠশ ঊনত্ৰিছজন ইয়াৰ এন্সাৰ হ'ব বিহাৰ প্ৰতি বৰ্গ কিলোমিটাৰত এঘাৰশ ছয়জন দুহেজাৰ এঘাৰ লোকপিয়েল অনুসৰি ভাৰতৰ সৰ্বাধিক সাক্ষৰত সাৰ থকা ৰাজ্য কি হয় আমি চাৰিটা সাৰ্বাধিক সাক্ষৰত হাৰ থকা ৰাজ্য কৈ আছোঁ চতুৰ্থ নম্বৰত আহে গোৱা তৃতীয় নম্বৰত আহে ত্ৰিপুৰা দ্বিতীয় নম্বৰত আহে মিজোৰাম আৰু প্ৰথম নম্বৰত আহে কেৰেলা আৰু অধিক সাক্ষাৰতাৰ হাৰ থকা আমাৰ ৰাজ্য হয় প্ৰথম আমাৰ কেৰেলা জন দুহেজাৰ এঘাৰ লোকপ্ৰিয় অনুসৰি ভাৰতৰ জনসংখ্যাৰ দৃষ্টিৰ পৰা সৰু ৰাজ্যখন কি হয় আমাৰ সৰু ৰাজ্য চাবলৈ কাৰণে সকলোতকৈ চাৰি নম্বৰত আছে গোৱা তিনি নম্বৰত অৰুণাচল প্ৰদেশ আৰু দুই নম্বৰত মিজোৰাম আৰু এক নম্বৰত আমাৰ ছিকিম ছিকিমত আমাৰ জিৰ' পইণ্ট জিৰ' ছিক্স ওৱান কাৰোডজন দুহেজাৰ এঘাৰৰ লোকপ্ৰিয়াল অনুসৰি ভাৰতৰ নিম্নতম জনসংখ্যাৰ ঘনত থকা ৰাজ্য কোনখন হয় চাৰি নম্বৰত আমি মণিপুৰত ধৰিব পাৰিম মণিপুৰৰ ঘনত্ব প্ৰতি বৰ্গ কিলোমিটাৰত একশ পোন্ধৰজন আৰু তিনি নম্বৰত ছিকিম প্ৰতি বৰ্গ কিলোমিটাৰত ছিয়াশীজন আৰু দুই নম্বৰত আহে আমাৰ মিজোৰাম প্ৰতি বৰ্গ কিলোমিটাৰত বাহান্ন জন আৰু এক নম্বৰত আহে আমাৰ অণাচল প্ৰদেশ কিলোমিটাৰত সতৰজন এক নম্বৰ হ'ব অৰুণাচল প্ৰদেশ দুহেজাৰ এঘাৰ লোকপিয়েল অনুসৰি ভাৰতৰ নিম্নতম সাক্ষাৰত থকা ৰাজ্য ভাৰতৰ নিম্নতম সাক্ষাৰত থকা ৰাজ্য চাৰিটা আমি কৈ যাম চাৰি নম্বৰত আছে আমাৰ ঝাৰখণ্ড আৰু তিনি নম্বৰত আছে আমাৰ ৰাজস্থান আৰু দুই নম্বৰত আমাৰ নৰ্থ ইষ্টৰে আছে অৰুণাচল প্ৰদেশ আৰু এক নম্বৰত আমাৰ বিহাৰ হয় প্ৰথম ন্যূনতম আখৰতা থকা ৰাজ্য আমাৰ বিহাৰে হয় আমি যদি দুহেজাৰ লোক বিয়ালৰ জনগণৰ বিষয়ে কথা কওঁ তেতিয়া ভাৰতৰ কুল জনসংখ্যা মানে সৰ্বমুঠ জনসংখ্যা আছিল একশ একৈছ কৰৰ আঠ লাখ চৌৱান হাজাৰ নশ সাতজন আৰু ইয়াৰ ভিতৰত আমাৰ পুৰুষ আছিল ছয় হাজাৰ দুইশ ছাত্ৰিছ লাখ আৰু লেডিজ মহিলা আমাৰ আছিল পাঁচ হাজাৰ আঠশ চৌষষ্ঠি লাখ গাইছ ইয়াই আছিল আমাৰ জনসংখ্যাৰ জনগণনা দুহেজাৰ এঘাৰ লোক পিয়েলৰ এইটো বহুত ইম্পৰ্টেণ্ট হয় জানি থৈ দিব যিকোনো কম্পিটিটিভ এক্সামত অহাৰ চাঞ্চ থাকে যদি ভিডিঅ'টো লাই ভাল লাগে লাইক আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব যদি মই আগন্তুক ভিডিঅ' বনাব যাওঁ মোক হেল্প পাব আৰু মোক উৎসাহ কৰি তুলিব লাইক আৰু ছাবস্ক্ৰাইব কৰি থেংক ইউ ছ' মাছ